Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম ইন্ডাকশন ট্ৰেইনিং এণ্ড ৱেল্ডিং প্ৰচেছৰ পাৰ্ট 2. এই সিৰিজত অলৰেডি মই পাৰ্ট 1 অলৰেডি ডিসকাস কৰি আহিছোঁ আৰু তাত মানে এমসিকিউ খিনি দিয়া আছে আৰু এমসিকিউ খিনি লগতে এনসাৰ খিনিও দিয়া আছে আৰু কিয় সেই এনসাৰ খিনি হৈছে মানে হেতু কোৱেশ্চনৰ লগত এনসাৰটো কেলে হৈছে তাৰ ৰিজন কি হেতু মই লগতে কৈ গৈছোঁ. ইয়াত আমি পাৰ্ট 2 ডিসকাস কৰিম. পাৰ্ট 2 টো এপ্ৰক্স 20 to 22 মান কোৱেশ্চনে ডিসকাস কৰা হৈছে. আৰু ইয়াৰ পাছতে মানে যেতিয়া এইখিনি কমপ্লিট হৈ যাব এইটো চেপ্টাৰ তেতিয়া নেক্সট আমি বেলেগ এটা টপিকৰ ওপৰত ডিসকাস কৰিম আৰু এনেকৈ কন্টিনিউ কৰি গৈ থাকিম এমসিকিউ খিনি. ইয়াত পাৰ্ট 2 আমি ডিসকাস কৰিছোঁ. ইয়াতো একেই মানে বেসিক খিনিয়ে আছে, লাহে লাহে আমি এডভান্সলৈ যাম. ইয়াত ফাৰ্ষ্ট যেটো প্ৰবলেম কৈছে হেতু হৈছে হুইচ পাৰ্ট অফ দ্য হামাৰ ইজ ফিটছ ইনটু দ্য হ্যান্ডেল ফৰ ইটস ৰিজিডিটি. মানে যেটো হ্যান্ডেলৰ যেটো কানেক্টেড থাকে ৰিজিডিটিৰ কাৰণে কোনটো পাৰ্ট থাকে হেতু হৈছে তাৰ ৱেজ মানে কি তাৰ হেডটো ৱেজ বুলি বুজাইছে. এইটো আমাৰ যেটো মেইনলি যেটো হামাৰৰ পাৰ্টস থাকে দুটা পাৰ্টস থাকে, এটা হৈছে তাৰ এইটো হেড আৰু এটা হৈছে তাৰ হ্যান্ডেল. হেডতো বিভিন্ন পাৰ্টস আছে যেনেকৈ এইটো আছে ফেস, এইটো আছে পেন, ইয়াত আছে আই হোল, এইটো কয় চিক, এইবিলাক আছে কিন্তু মেইন এই পাৰ্টটো হৈছে হেড আৰু এইটো হৈছে হ্যান্ডেল. আৰু হ্যান্ডেলটো মানে যেটো মানে ৰিজিডিটিৰ কাৰণে তাৰ যেটো ৰিজিডিটি হেতু মানে তাৰ ৱেজ বুলি কয় হেতু মানে হ্যান্ডেলত ফিট থাকে. তো ইয়াত হ'ব কাৰেক্ট আনসাৰটো ৱেজ. ইয়াৰ পিছত নেক্সট কৈছে হুইচ অফ দ্য হটেষ্ট পইণ্ট অফ দি অক্সিজেন ফ্লেম. আমি জানো অক্সিজেন ফ্লেমৰ আটাইতকৈ মানে হাই টেম্পাৰেচাৰ হয় ফ্ৰম 3000 to 3300 বা 3200 ডিগ্ৰী সেলসিয়াছ. তো হেতু যে হয় হেতু গোটেই ফ্লেমটোত নহয়, এপ্ৰক্স সেই ৰিডিউজিং জোনটোত হয়. ৰিডিউজিং জোন মানে এইটো হৈছে ফ্লেম আৰু এইটো হৈছে তাৰ ইনাৰ কোণ. এইটো হৈছে এই যেটো পোৰ্শন মানে ইনাৰ কোণৰ একদম মুখৰ পোৰ্শনটো হেতুকে কোৱা হয় ৰিডিউজিং জোন. আৰু ইয়াতে আটাইতকৈ মানে হাই টেম্পাৰেচাৰ হয়. বেলেগ ফুয়েল গেছ আৰু সাপোৰ্টিং গেছ মানে যেটো কম্বিনেশ্যন যেটো মানে হাই হিট ফৰ্ম হয় হেতু কম্পেৰিজনত অক্সিজেনৰ আটাইতকৈ বেছি হয়. ইয়াৰ পিছত নেক্সট আমি চাইছোঁ যে হুইচ অফ দ্য ফলোইং ইনজুৰি ইজ কমন ইন গেছ ৱেল্ডিং. বাৰ্ণ ইনজুৰি, বাৰ্ণ ডিউ টু দ্য ফ্লেম. ইয়াৰ পাছত নেক্সট হোৱাট শুড বি দ্য এংগল ফৰ দ্য ডাবল জে বাট জইণ্ট 20 ডিগ্ৰী. ডাবল জে মানে কি যেতিয়া 25 mm তাৰপৰা তাতকৈ যেতিয়া বেছি হয় তেতিয়া আমি ডাবল জে ফৰ্ম কৰোঁ. মানে এইটো এনেকুৱা হ'ব আৰু মানে তলফালেও মানে এনেকুৱা হ'ব. এইটো কোৱা হৈছে ডাবল জে. ডাবল ইউটো হৈছে এইটো আমি এনেকৈ ইউ টাইপ কৰিলোঁ. এইটো হৈছে ডাবল ইউ, এইটো হৈছে ছিংগল ইউ, এইটো ছিংগল ইউ আৰু ডাবল ইউটো হ'লে এনেকৈ ওপৰতো এনেকৈ হ'ব আৰু তলতো এনেকুৱা হ'ব. সেম মানে এইটো ইউটো যেনেকৈ আছে তেনেকৈ ইফালেও ইউ আৰু ইফালেও ইউ. এইটো হৈছে ডাবল ইউ. বাট ডাবল জে বুলি ক'লে মানে এটা সাইড সিধা থাকিব আৰু এটা সাইডত আমি ইউ মানে গ্ৰুপ ফৰ্ম কৰিম. যেনেকৈ আকৌ এইটো হৈছে ডাবল বেভেল, ইয়াক কোৱা হয় ডাবল বেভেল. আৰু ডাবল জে মানে এনেকৈ আকৌ এইটো হৈছে ডাবল জে আৰু এইটো থিকনেছটো বহুত হ'ব লাগে মানে 25 এবভ 30-35 মান হ'লেও ডাবল জে আমি ইউজ কৰোঁ তেনেকৈ. তাৰ যেটো এংগল থাকে যে হেতু 20 ডিগ্ৰী থাকে. ইয়াৰ পাছত নেক্সট কৈছে হোৱাট হ্যাপেন ইফ দ্য বেঞ্চ ভাইচ ইজ অভাৰ টাইটেন. যদি আমি বেঞ্চ ভাইচটো যদি মানে যিমান তাৰ লিমিট তাতকৈ যদি বেছি টাইট কৰি দিওঁ তেতিয়া স্পিণ্ডেলটো বেয়া হৈ যায়. স্পিণ্ডেলটো কি হয় এইটো হৈছে ভাইচটো এনেকৈ দুফাল দুটা মানে জো থাকে তাৰ আৰু ভাইচত যে এইডোখৰত এটা এইটো হৈছে স্পিণ্ডেলত এনেকৈ হেণ্ডেল থাকে লগোৱা. এই যেটো স্পিণ্ডেলটো সেইটো বেয়া হৈ যায়. এইকেইটা মাইল ষ্টিলৰ থাকে আৰু যিকেইটা জো থাকে মুভিং জো এণ্ড ফিক্স জো এইকেইটা কাষ্ট আইৰণৰ থাকে. ইয়াৰ পাছত নেক্সটে কৈছে হোৱাট ইজ ডান টু এভইড দ্য ইনজুৰি টু ফিংগাৰ্ছ আফটাৰ দ্য হেকছয়িং অৰ চিজলিং অফ এ মেটেল পিচ. মেটেল পিচটো যেতিয়া আমি কৰোঁ মানে হেকছয়িং কৰোঁ বা চিজলিং কৰোঁ তেতিয়া মানে কেনেকুৱা ধৰণৰ ইনজুৰি আমি এভইড কৰিব লাগে. ডিবাৰিং টাইপৰ ইনজুৰিৰ পৰা আমি মানে নিজৰ আঙুলিটো বচাব লাগে. ইয়াৰ পাছত নেক্সট হৈছে হোৱাট আৰ দ্য সলিউশ্যনছ ফৰ দ্য ছেফটি ইন দ্য গেছ ৱেল্ডিং. ৱৰ্ক এৰিয়া ইজ ফ্ৰী ফ্ৰম দ্য ইনফ্লেমেবল মেটেৰিয়েলছ. সদায় যেটো ফ্লেমেবল মেটেৰিয়েল যেনেকৈ ফ্লেমেবল মেটেৰিয়েল কেনেকৈ যেনে পেট্ৰল, কেৰাচিন, ডিজেল, মোবিলছ সেইবিলাক সদায় মানে আঁতৰাই থ'ব লাগে, আদাৰৱাইজ জুই লগাৰ চান্স থাকে. নেক্সট কৈছে হোৱাট ট্ৰিটমেণ্ট ইউ শুড গিভ টু এ পাৰ্চন হু ছাফাৰ্ড ফ্ৰম দ্য ইলেক্ট্ৰিক শ্বক. যদি শ্বক লাগি গৈছে ইলেক্ট্ৰিক তেতিয়া আমি কি কৰিম কিপ ৱাৰ্ম এণ্ড কমফৰ্টেবল. তাতে অপশ্যনবিলাকত থাকিব এলকহলিক ড্ৰিংক দিম নেকি মানে সেনেকুৱাবিলাক নহয়, খোজ কঢ়াম দি তেনেকুৱা নহয়, জাষ্ট কিপ ৱাৰ্ম এণ্ড কমফৰ্টেবল. ইয়াৰ পাছত নেক্সট কৈছে হুইচ ইনজুৰি ইজ টু বি কভাৰ্ড ইমিডিয়েটলি বাই দ্য ক্লিন ক্লথ এণ্ড এফেক্টেড পৰ্চন অফ দ্য বডি. সেইটো হৈছে বাৰ্ণ ইনজুৰি. বাৰ্ণ ইনজুৰি হ'লে আমি ক্লিন ক্লথ দি ৰেপ কৰিব লাগে, কভাৰ কৰি দিব লাগে. ইয়াৰ পাছত নেক্সট কৈছে
which safety device is to protect eyes while grinding the white goggles grinding কাৰণে আমি সদায় white goggles ইউজ কৰোঁ আৰু যদি আমি কাটিং কৰোঁ বা আদাৰো কাম কৰোঁ welding কৰোঁ তেনেকুৱাবিলাকৰ কাৰণে আমি black goggles আকৌ আমাৰ black shade লাগে to protect the infrared from our eyes আৰু ইয়াত white goggles লাগে কাৰণ যদি আমি গ্ৰাইণ্ডিং কৰোঁ বা স্পাৰ্কছ ফৰ্ম হয় সেইখিনি আমাৰ চকুৱে যাতে নপৰে সেইটো কাৰণে আমি white goggles ইউজ কৰোঁ which is to wear for the safety while the handling of thin sheets আমি কেনেকৈ হেণ্ডেল কৰোঁ বাই হেণ্ড গ্লোভছ নহ'লে আমাৰ হাতত কাট হ'ব পাৰে নেক্সট কৈছে which type of the welding is done by a small hand weld gun with a non-consumable electrode gas tungsten arc welding কাৰণ non-consumable বুলি ক'লে ইয়াত টাংষ্টেনে আহিব gas tungsten arc welding ইয়াত যদি consumable বুলি আহি যায় তেতিয়াহ'লে ইয়াত gas metal arc welding হ'ব আৰু gas metal arc weldingৰ কেইবাটাও নাম আছে এইটো MIG MAG বুলিও থাকিব পাৰে বা CO2 welding বুলিও থাকিব পাৰে আৰু এইটো হয় gas tungsten arc welding থাকিব বা নহ'লে TIG welding বুলি থাকিব কাৰণ tungsten electrodeটো non-consumable হয় নেক্সট কৈছে which tool is to be used to remove the slag on welding bead এইটো আগৰ এবাৰ ডিছকাছ কৰিছিলোঁ এইটো যে আমি যদি চিজলিং কৰোঁ ইন টাৰ্মছ অফ কাটিঙত কিন্তু ইয়াত ৱেল্ডিং বিড বুলি কৈছে ৱেল্ডিং বিডত স্লেগ ৰিমুভ কৰিবলৈ আমি চিপিং হামাৰ ইউজ কৰোঁ ইয়াৰ পাছত নেক্সট 14টো কৈছে what is the purpose of providing the root gap কি লাগে to get the proper penetration মানে একেবাৰে তললৈকে পেনেট্ৰেট হ'বলৈ মল্টন মেটেলটো সেইটো কাৰণে আমি root gap টো দিয়া হয় to increase the depth of the penetration 3 mm হয় root gap but it depends মানে root gap টো ডিপেণ্ড কৰে যদি বেছি বোলে ডাঙৰ 25 mm যদি হয় বোলে মেটেল থিকনেছ 3 mm দিলেও আমি ওপৰফালে এনেকৈ বনাব লাগিব তলফালেও আমি এনেকৈ বনাব লাগিব তেতিয়াহে মানে হ'ব কাৰণ বোলে 10 mm হয় তেতিয়াহ'লে আমি ছিংগল ভি বনাব পাৰোঁ বা যদি 5 mm হয় বা তাতকৈ বিলো হৈ যায় তো স্কোৱাৰ হ'লেও হৈ যাব সেইকাৰণে ৰুট গেপটো আমি বঢ়াই নাযাওঁ এইটোতো থাকিব কিন্তু যদি মেটেলৰ থিকনেছটো বেছি বাঢ়ি যাব তেতিয়া আমি তাত গ্ৰুপ বনাব লাগিব ইয়াৰ পাছত নেক্সট কৈছে which a file is having its width parallel throughout its length মানে ফাইলটোৰ যে এনেকুৱা থাকে ফাইলটো সেইটো মানে ফাইলটো এনেকুৱা থাকে মানে তাৰ যিটো এই লেন্থ আৰু তাৰ ব্ৰেথ সেইটো ইকুৱেল থাকে সেইটো কোৱা হৈছে সেইটো হ্যান্ড ফাইল বুলি কয় ডাবল কাট ফাইল সিঙ্গল কাট ফাইল ৰাছ ফাইল কাৰ্ভ কাট ফাইল এইটো হৈছে হ্যান্ড ফাইল ইয়াৰ পাছত নেক্সট কৈছে what is the name of the semi circular deposit on the weld beadত যে আমি এনেকৈ ৱেল্ডিংটো যে কৰি যাওঁ তেতিয়া এনেকৈ হৈ যায় ৱেভিং যে কৰোঁ আমি ৱেভিং কৰালে এনেকৈ হৈ যায় এই বিটটো কোৱা হৈছে ৰিনফোৰ্সমেণ্ট ইয়াৰ পাছত নেক্সট কৈছে how defective cutting nozzle is cleaned and rectified in a gas cutting torch nozzle cleaner or tip cleaner and emery paper next question to কৈছে which gas flame combination is the preferable for underwater gas cutting of steel underwater কৰিব লাগিব এইটো হৈছে অক্সি কোল গেছটো আণ্ডাৰ ৱাটাৰ ইউজ কৰে ডিপ কিছুমান কাৰণত আমি হাইড্ৰজেনো ইউজ কৰোঁ বাট এনেই আণ্ডাৰ ৱাটাৰ বুলি ক'লে যদি তাত তেনেকুৱা মেনশ্যন নাথাকে যি ডিপ মানে কৰোঁতে আমি কি ফুৱেল গেছ ইউজ কৰোঁ তেনেকৈ মেনশ্যন নাথাকিলে তেতিয়া আমি অক্সি কোল ইউজ কৰোঁ আণ্ডাৰ ৱাটাৰৰ কাৰণে ইয়াৰ পিছত নেক্সট কৈছে হোৱাট ছেফটি মেজাৰ টু বি টেকেন ৱাইল পাৰফৰ্মিং দ্য হেক্সো কাটিং ব্লেড ছিকিউৰ্ড উইথ দি এডিকুৱেট টেনশ্যন মানে প্ৰপাৰলি ব্লেডটো ছিকিউৰ হ'ব লাগিব ফিটেড থাকিব লাগিব উইথ দি হেণ্ডেল তেনেকুৱা যিটো মানে অপশ্যন থাকিব সেইটোৱে কাৰেক্ট ইয়াৰ পিছত নেক্সট কৈছে হাউ মাছ গেপ ইজ মেইনটেইন বিটুইন দ্য গ্ৰাইণ্ডিং হুইল এণ্ড ৱৰ্ক ৰেষ্ট অন এ পেডেষ্টেল গ্ৰাইণ্ডাৰৰ এইটো যিটো এনেকৈ হুইলটো ওলাই থাকে হুইলটো এনেকৈ আধা ওলাই থাকিব আধাটো ইয়াত ভিতৰত থাকিব আৰু ইফালে যিটো ৱৰ্ক বেঞ্চ থাকে য'ত আমি মানে জবটো ইয়াত ৱৰ্ক পিচটো আমি ৰাখি মেলি ইয়াত যিটো গ্ৰাইণ্ডিং কৰোঁ তো এই দুটাৰ মাজত যিটো গেপ সেই গেপটো সুধিছে কিমান হ'ব এইটো বেছি নাথাকে 2 to 3 mm থাকে 2 to 3 mm ইয়াৰ পিছত নেক্সট কৈছে হুইচ মেটেৰিয়েল ইজ ইউজ টু মেনুফেকচাৰ দ্য গেছ চিলিণ্ডাৰটো বনাবলৈ কেনেকুৱা কি মেটেল লাগে আমি ষ্টীল লাগে ইউজ কৰে বুলি আমি জানো কিন্তু কেনেকুৱা ধৰণৰ ষ্টীল ইউজ কৰে তাত ছলিড ড্ৰোন ষ্টীল ইউজ কৰে যেনেকৈ ৰেঞ্চ বা স্পেনাৰ বনাবলৈ আমি ড্ৰপ ফৰ্জ ষ্টীল ইউজ কৰোঁ বা যিটো হামাৰ থাকে হামাৰৰ হেডটো আমি ড্ৰপ ফৰ্জ ষ্টীলৰ থাকে কিছুমান মানে এতিয়া চিজেলৰ হাই কাৰ্বন ষ্টীল ইউজ কৰে তো ইয়াৰ কাৰণে যিটো চিলিণ্ডাৰ মেনুফেকচাৰ কৰিবলৈ যিটো মানে ষ্টীল লাগে সেইটো হৈছে ছলিড ড্ৰোন ষ্টীল যিকোনো চিলিণ্ডাৰ অক্সিজেন হওক এচিডলিন হওক সেই ছলিড ড্ৰোন ষ্টীল ইউজ কৰে সেইটোও মানে বহুত হাৰ্ড হয় পটককৈ সেইকাৰণে এক্সপ্ল'ড হ'ব নোৱাৰে ইয়াৰ পাছত নেক্সট কৈছে হুইচ অপাৰেশ্যন ইজ টু ইউজ টু ৰিমুভ দ্য বাৰ্ছ ফ্ৰম দ্য প্লেট আফটাৰ কাটিং হৈ যোৱাৰ পাছত যে আমি ৰিমুভ কৰোঁ ফাইলিং বুলি কয় ফাইলিং মানে যিখিনি লেতেৰা থাকে সেইখিনি ৰিমুভ কৰে আৰু ফাইলিং আৰু এটা কুৱেশ্যন মোৰ মনত পৰিছে যে ফাইল ক্লিন কৰাৰ প্ৰচেছটোক পিনিং বুলি কয় PINNING সেইটো হৈছে পিনিং সেইটো হৈছে ফাইল ক্লিন কৰা যিটো অপাৰেশ্যন সেইটো আৰু আমি যে মানে প্ৰি হিটিং যেনেকৈ কৰোঁ তাৰপৰা পষ্ট হিটিঙৰ এটা প্ৰচেছ হৈছে পিনিং সেইটো এটা প্ৰচেছ লাইট হামাৰিং বুলি কয় সেইটো পিনিং স্পেলিংটো বেলেগ তো সেইটো পিনিং এইটোও পিনিং ফাইল ক্লিন কৰা প্ৰচেছটোকো পিনিঙে কয়
আৰু পোষ্ট হিটিং কৰিবলৈ যেনেকৈ আমি কৰোঁ হিটেড কৰাৰ পাছত যেনেকৈ আমি লাহে লাহে কুল কৰোঁ সেইটো পোষ্ট হিট তাৰপাছত যেনেকৈ ডিষ্টৰ্শ্যন ৰিমুভ কৰিবলৈ আমি এটা পিনিং বুলি প্ৰচেছ এটা আছে লাইট হামাৰিং কৰি সেইটোও পিনিং স্পেলিং বেলেগ কিন্তু নাম একেটাই তো সেইখিনি বস্তু চাব লাগিব চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই আকৌ আমি নেক্সট ভিডিঅ'ত এনেকৈয়ে লগ পাম নেক্সট পাৰ্টৰ সৈতে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং